নমস্কাৰ বন্ধু বান্ধৱসকল, মই কাশ্মীৰ হেজকৈ পুনৰবাৰ আপোনাৰ আৰু মুছেভি কে ৰাজকোট চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ এটা নতুন ভিডিঅ' লৈ। তাৰ আগতে মোৰ চেনেলটো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ছাবস্ক্ৰাইব কৰোঁতে ওচৰতে থকা বেল বুটামটো দবাই দিব যাতে মই ভিডিঅ' দিলে আপোনালোকে প্ৰথমে চাব পাৰে। আজি মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ এটা ৰহস্যপূৰ্ণ ঘটনা। এজন মানুহ আছিল যাৰ নাম আছিল এলবাৰ্ট। তেওঁৰ দুটা মূৰ আছিল, এটা মূৰে মাথাই তেওঁ খাইবল স্মাইল কৰিছিল আৰু আনটো মূৰে তেওঁ খোৱা সকলো কাম কৰিছিল। তেওঁ দুটা মূৰ থকাৰ বাবে, দুটা মূৰ আৰু এটা খৰি থকাৰ বাবে সকলোৱে তেওঁ কুলক্ষণীয়া বুলি কৈছিল। তেওঁ বহুত ডক্তৰৰ লগত কথা পাতি তেওঁ এটা মূৰৰ অপাৰেশ্যন কৰিব বিচাৰিছিল, কিন্তু তেওঁ কোনো ডক্তৰে অপাৰেশ্যন কৰিবৰ বাবে ৰাজি নহৈছিল, কিয়নো তাত বহুতো মানে সমস্যা আহি পৰিছিল, যাৰ বাবে কোনো ডক্তৰে তেওঁ অপাৰেশ্যন নকৰিছিল। এনেদৰে তেওঁ বিভিন্ন সমস্যাৰ সন্মুখীন হৈছিল আৰু মানসিক প্ৰেছাৰত পৰিছিল, যাৰ বাবে তেওঁ 23 বছৰ বয়সত মৃত্যুবৰণ কৰিছিল। অৰ্থাৎ তেওঁ আত্মহত্যাৰ দৰে এটা পথ বাছি লৈছিল। বন্ধু বান্ধৱসকল, আজি আছে ইমানেই। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু বন্ধুসকলৰ লগত মোৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব। ধন্যবাদ, জয় আয়।